জনতা ভৱনত ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠক সমাপ্ত বৈঠকৰ অন্তত মন্ত্ৰী জয়ন্ত মল্লবৰুৱাৰ সংবাদমেল সম্বোধন অসমত নতুনকৈ গঠন কৰা হ'ব থানা কমিটি ৰাজ্যৰ সহযোগিতাৰে থানা পৰিচালনাৰ বাবে এই পদক্ষেপ থানা কমিটিৰ বিষয়ববীয়াসকলক চৰকাৰে নিয়োগ কৰিব প্ৰতিমাহে অনুষ্ঠিত কৰিব লাগিব থানা কমিটিৰ বৈঠক কমিটিত থকা বিষয়াসকলে লাভ কৰিব পাৰিতোষিক কমিটিৰ তিনি সদস্যক নিয়োগ কৰিব আৰক্ষী অধীক্ষকে তিনিজন সদস্যক নিয়োগ কৰিব উপায়ুক্তই কমিটিত থাকিব এজন অধ্যক্ষ আৰু সদস্য সচিব পঞ্চায়ত প্ৰতিনিধিয়ে নিয়মীয়াকৈ পাব পাৰিতোষিক প্ৰতিমাহৰ দহ তাৰিখে দিয়া হ'ব মাহিলী পাৰিতোষিক প্ৰশাসনিক সংস্কাৰৰ ক্ষেত্ৰত কেবিনেটৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত এছএছত নতুনকৈ 72টা ছিনিয়ৰ গ্ৰেড ওৱানৰ অস্থায়ী পদ সৃষ্টি পূৰ্বে গ্ৰেড ওৱানত থকাসকলক ছিনিয়ৰ গ্ৰেডটোলৈ পদোন্নতি এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত আমি লৈছিলোঁ যে অসমৰ যিসমূহ থানা আছে এই থানাসমূহত সুচাৰুৰূপে ৰাইজৰ সহযোগিতা মাজেৰে থানাসমূহ যাতে চলে আৰু ৰাইজে যাতে তাত কোনো ধৰণৰ অসুবিধা নাপায় আগতেও থানা কমিটি আছিল এবাৰ থানা কমিটিবিলাক আমি নাগৰিক লেভেল যিটো থানা কমিটি তাৰ অলপ ৰিকনষ্টিটিউট কৰা হৈছে যাতে নাগৰিকৰ সহযোগিতাটো ভালকৈ থাকে তাৰমানে নতুনকৈ থানা কমিটিসমূহ গঠন কৰা হ'ব আৰু এই থানা কমিটিসমূহত এজন চেয়াৰমেন থাকিব যিজন চৰকাৰৰ ফালৰ পৰা দিয়া হ'ব আৰু এই চেয়াৰমেনজনে আমাৰ এই থানা কমিটিৰ চেয়াৰমেনজন আমি চৰকাৰৰ ফালৰ পৰা দিম তাৰ লগে লগে মেম্বাৰ ছেক্ৰেটেৰী থাকিব যিজন সেই থানাৰ অফিচ ইনচাৰ্জজন হ'ব তাৰ লগে লগে এক্স অফিচিঅ' মেম্বাৰ হিচাপে থানা কমিটিত চাৰ্কল অফিচাৰ ব্লক ডেভেলপমেণ্ট অফিচাৰ এণ্ড ছিনিয়ৰ মেষ্ট অফিচাৰ হেল্থ এক্সাইজ ছ'চিয়েল ৱেলফেয়াৰ এণ্ড পি ডব্লিউ ডিপাৰ্টমেণ্টৰ ছিনিয়ৰ মেষ্ট অফিচাৰজন থাকিব আৰু মেম্বাৰ হিচাপে চেয়াৰমেন মিউনিচিপেল বৰ্ড বা গুৱাহাটীৰ হ'লে ৱাৰ্ড কমিশ্যনাৰ আৰু ছিনিয়ৰ মোষ্ট পাব্লিক ৰিপ্ৰেজেণ্টেটিভ ফ্ৰম দ্য ডেভেলপমেণ্ট অথৰিটি ডেভেলপমেণ্ট অথৰিটিবিলাকৰ পৰা ছিনিয়ৰ মোষ্ট পাব্লিক ৰিপ্ৰেজেণ্টেটিভজন থাকিব আৰু নমিনেটেড আমি ছজন মেম্বাৰ থাকিব যাৰে তিনিজন উপায়ুক্তৰ ফালৰ পৰা দিয়া হ'ব আৰু তিনিজন আৰক্ষী অধীক্ষকৰ ফালৰ পৰা দিয়া হ'ব গতিকে এই পদ্ধতিৰে আমি আমাৰ থানাৰ যিখন নাগৰিক সমিতিখন আমি গঠন কৰাৰ পৰিকল্পনা কৰা হৈছে আৰু এই নাগৰিক সমিতিৰ গঠনৰ ফলত ৰাইজ আৰু পুলিচৰ মাজত মানে পাব্লিক এণ্ড পুলিচৰ মাজত যি সম্পৰ্ক এই সম্পৰ্ক যথেষ্ট গাঢ় হ'ব বা সম্পৰ্কটো এনেকুৱা হ'ব যাতে পুলিচৰ যিকোনো কথাত বিশেষকৈ আমাৰ যিবিলাক সামাজিক সমস্যা আছে মানে ড্ৰাগছকে হওক ওমেন ট্ৰেফিকিঙে হওক বা যিবিলাক সমস্যালৈ আমি যুঁজি থাকিব লাগে সেই সমস্যাবিলাকৰ লগত যাতে ৰাইজৰ সহযোগিতাটোলৈ পুলিচে খুব সুন্দৰভাৱে সুশাসন বা পুলি শাসন চলাব পাৰে তাৰ কাৰণে এই থানা কমিটিবিলাক ৰিকনষ্টিটিউট কৰি খুব ৰাইজৰ সহযোগিতাটো কৰাৰ চেষ্টা কৰা হৈছে গতিকে এই থানা কমিটি ৰিকনষ্টিটিউট কৰাৰ কথাটো আজি সিদ্ধান্ত লোৱা হৈছে দ্বিতীয়তে আমি পঞ্চায়ত গ্ৰামোন্নয়ন বিভাগৰ আপোনালোকে জানে যিবিলাক আমাৰ নিৰ্বাচিত প্ৰতিনিধি আছিল তেওঁলোকৰ যিটো মাহিলী পাৰিতোষিক এই পাৰিতোষিকটো কেইবামাহ ধৰি তেওঁলোকে পোৱা নাই আৰু মাজে মাজে আগতে ৰেগুলাৰলি পোৱা অসুবিধা হৈ আছিল সেইকাৰণে এই মাহিলী পাৰিতোষিক একেবাৰে জিলা পৰিষদৰ সভাপতিৰ পৰা গাঁও পঞ্চায়তৰ সদস্যলৈকে এই পঞ্চায়তৰ নিৰ্বাচিত প্ৰতিনিধিবিলাকৰ মাহিলী পাৰিতোষিকটো এতিয়া প্ৰতি মাহৰ দহ তাৰিখে দিয়াৰ সিদ্ধান্ত লোৱা হৈছে আৰু প্ৰতি মাহে দহ তাৰিখে তেওঁলোকৰ যিটো নিৰ্দিষ্ট ধনৰাশি সেইমতে তেওঁলোকে পাই থাকিব তেনেকৈ আমাৰ জিলা পৰিষদৰ সভাপতিগৰাকীয়ে 10,000 টকা পায় গাঁও পঞ্চায়তৰ সদস্যগৰাকীয়ে 2,000 টকা পায় যিটো আগৰ পাৰিতোষিক হিচাপে তেওঁলোকক দিয়া আছিল সেইটো ৰেগুলাৰলি প্ৰতি মাহৰ 10 তাৰিখে পোৱাৰ কাৰণে এটা ব্যৱস্থা কৰা হৈছে যাতে প্ৰতিগৰাকী নিৰ্বাচিত সদস্যই তেওঁলোকৰ মাহিলী পাৰিতোষিকটো সুন্দৰভাৱে পাই থাকে তৃতীয়তে আমি আজি 72টা আছাম চিভিল ছাৰ্ভিচৰ ছিনিয়ৰ গ্ৰেড ওৱানৰ পোষ্ট টেম্পৰৰী ক্ৰিয়েশ্যনৰ কাৰণে ক্ৰিয়েশ্যন কৰা হৈছে কাৰণ আমাৰ এডমিনিষ্ট্ৰেটিভ ব্যৱস্থাটো সুন্দৰভাৱে চলাবৰ কাৰণে ছিনিয়ৰ গ্ৰেড ওৱান আছাম চিভিল ছাৰ্ভিচৰ ছিনিয়ৰ গ্ৰেড ওৱানৰ কাৰণে 72 টেম্পৰৰী পোষ্ট আজি ক্ৰিয়েট কৰা হৈছে যিটো টেম্পৰৰী পোষ্ট ক্ৰিয়েট কৰিবৰ কাৰণে আমি প্ৰমোটিং 72 ইলিজিবল ছিনিয়ৰ গ্ৰেড টু ছিনিয়ৰ গ্ৰেড টুৰ ইলিজিবল এছিএছৰ ছিনিয়ৰ গ্ৰেড টুৰ অফিচাৰক আমি বিলঙিংছটো 1995, 1997, 1999, 2002 and 2004ৰ এই 72 ছিনিয়ৰ গ্ৰেড টুৰ অফিচাৰক আমি প্ৰমোট কৰি এনাদাৰ 72